नमस्कार बंधु बान्धवी आज मैं आपनलोकर आलोचना करिम अहा अक्टोबर माह दुर्गा पूजार आगते ही राशि खुलिब भाग्य पाब बहुत लाभ गतिके इयार विषय जदि सविशेष जानिब बिचारे तेन्ते आहक प्रथमे भिडिओटि आरम्भ करि लओ। बन्धुसकल एई दुर्गा पूजार आगत अर्थात एई अक्टोबर माह एई केइटामान राशिर भाग्य बर्तमान खोलार दिशे। एई समयत एई राशिर ऊपरत मा दुर्गार लगते मा लक्ष्मीर अधिक कृपा दृष्टि थाकिब। বন্ধুসকল জ্যোতিষ শাস্ত্রৰ অনুসাৰে এইটো অনুমান কৰা হৈছে যে আহিবলগা অক্টোবৰ মাহত অৰ্থাৎ দুৰ্গা পূজাৰ মাহত মা লক্ষ্মীৰ বিশেষ কৃপা দৃষ্টি থকাৰ বাবেই এনেকেইটামান ৰাখি ৰৈছে যাক এই সময়ত ধনবান হোৱাত কোনোৱে বাধা দি ৰাখিব নোৱাৰে। হয় বন্ধুসকল আহিবলগা সময়ত এই ৰাখিৰ ধন লাভৰ যোগ ৰৈছে। এই মাহটিত এই ৰাখিৰ ওপৰত বিশেষকৈ মা লক্ষ্মীৰ অধিক কৃপা দৃষ্টি থাকিব। এই মাহটিত এই কেইটা ৰাখি থাকিব অধিক ভাগ্যশালী হিচাপে কাৰণ এই অক্টোবৰ মাহতেই কেইটামান গ্ৰহে নিজৰ ৰাশি পৰিৱৰ্তন কৰাৰ দিশত আৰু ইয়াৰ প্ৰভাৱতেই এই কেইটামান ৰাশি এই মাহত অধিক ভাগ্যশালী থাকিব। ইয়াৰ লগতে এই অক্টোবৰ মাহত অমৃত সিদ্ধি যোগ আৰু সৰ্বসিদ্ধি যোগ বন্ধুসকল এই মাহত কেইটামান গ্ৰহৰ যি ৰাজযোগ বনিছে ইয়াৰ কাৰণতেই এই মাহটিত ধন যোগৰো নিৰ্মাণ হৈছে আৰু সেইবাবে এই মাহটিত সকলোতকৈ অধিক দেৱী লক্ষ্মীৰ কৃপা থাকিব এই ৰাশিৰ ওপৰত। গতিকে জানো আহক সেই ভাগ্যশালী ৰাশি কেইটানো কি কি আৰু এই সময়ছোৱাত এওঁলোকৰ কি কি লাভ ঘটিব পাৰে। বন্ধুসকল ইয়াৰে ভিতৰত প্ৰথম ৰাশিটি হৈছে মেঘ ৰাশি। এই মাহত এই ৰাশিৰ ধন সম্বন্ধিত কোনো প্ৰজেক্ট হয়তো তেওঁৰ হাতলৈ আহিব পাৰে। মাটি বাৰীৰ সংক্ৰান্তত থকা সকলো সমস্যাই এই সময়ত আপোনাৰ দূৰ হৈ উঠিব লগতে সোমাই থকা ধন প্ৰাপ্তিৰো যোগ ৰৈছে। এক্সট্ৰা ইনকামৰ দিশ মিলিব আৰু এই সময়ছোৱাত ধনৰ দিশত লাভেই লাভ মিলিব লগতে এই মাহত আপোনাৰ ধনবান হোৱাৰ যোগ দেখা যায়। চাকৰিত পদোন্নতিৰ লগতে কোনো ভাল সুযোগ এই সময়ত আপোনাৰ লাভ হ'ব পাৰে। ঘৰ পৰিবাৰত সুখ শান্তিৰ বাতাবৰণ থাকিব প্ৰেম সম্বন্ধ থাকিব মধুৰ শিক্ষাৰ্থীৰ বাবে থাকিব এই সময় অতিকৈ শুভ। বন্ধুসকল দুই নম্বৰৰ ৰাশিটি হৈছে কৰ্কট ৰাশি। এই মাহত আপোনাৰ হঠাৎ কৰি কোনো দিশৰ পৰা ধন লাভ ঘটিব পাৰে। আৰ্থিকভাৱে আপুনি আগতকৈ অধিক সবল থাকিব। এই মাহত মা লক্ষ্মীৰ অধিক কৃপা আপোনাৰ ওপৰত বৰ্তি থাকিব যাৰ দ্বাৰা এই সময়ত আপোনাৰ ভাগ্য আপোনাৰ পূৰ্ণ সহায় মিলিব আৰু দ্ৰুতগতিত আপুনি প্ৰগতিৰ দিশে আগবাঢ়ি যাব পাৰিব। কোনো আধৰুৱা কাম এই সময়ত আপোনাৰ পূৰ্ণ হৈ উঠিব পাৰে। বেপাৰ বাণিজ্যত লাভৰো যোগ ৰৈছে লগতে এই সময়ত আপুনি লটাৰীৰ দিশৰ পৰা হয়তো কোনো লাভ পাব পাৰে। বন্ধুসকল তিনি নম্বৰৰ ৰাশিটি হৈছে কন্যা ৰাশি। এই মাহত মা লক্ষ্মীৰ বিশেষ কৃপা আপোনাৰ ওপৰত থাকিব। এই সময়ত আপোনাৰ উন্নতিৰ নতুন নতুন দিশ প্ৰাপ্ত হ'ব ধাৰ্মিক কাৰ্যত আপোনাৰ ৰুচি বহিব। এই সময়ত হয়তো আপুনি কোনো ফালৰ পৰা ডাঙৰ লাভ পাব পাৰে আপোনাৰ আয় বৃদ্ধি ঘটিব। শাৰদীয় দুৰ্গা পূজা আৰু নৱৰাত্ৰিৰ মহাপৰ্বৰ আপুনি লাভ প্ৰাপ্ত কৰিব। ঘৰ পৰিবাৰত সকলোৰেই সহযোগ মিলিব মুঠতে আহিবলগা সময় আপোনাৰ বাবে অতিকৈ শুভ আৰু উত্তম হিচাপে থাকিব। বন্ধুসকল চাৰি নম্বৰৰ ৰাশিটি হৈছে ধনু ৰাশি। বন্ধুসকল এই ৰাশিৰ জাতকৰ ধন সম্বন্ধীয় সকলো চিন্তাই এই সময়ত দূৰ হ'ব। বেংকৰ ফালৰ পৰা এই সময়ত অৰ্থপ্ৰাপ্তি ঘটিব পাৰে। ব্যৱসায়ত অধিক লাভ দেখিব ভাগ্যৰ পূৰ্ণ সহায় পাব। এই সময়ত আপোনাৰ বন্ধ ভাগ্যৰ তলা খোল খাব। জীৱনসংগীৰ সৈতে এই সময় থাকিব আপোনাৰ অতিকৈ মধুৰ অৰ্থাৎ কোনো ফালৰ পৰা হয়তো সুসংবাদ আপুনি লাভ কৰিব পাৰে। বন্ধুসকল পাঁচ নম্বৰৰ ৰাশিটি হৈছে বিষ ৰাশি। এই মাহ আপোনাৰ বাবে অধিক লাভকাৰী হিচাপে ৰ'ব। এই মাহত অৰ্থ উন্নতিৰ নতুন নতুন দিশ খুলিব ধন সম্বন্ধীয় সকলো চিন্তাই দূৰ কৰিব এই সময়ত স্বয়ং মা লক্ষ্মীয়ে। প্ৰেমত থাকিব মধুৰতা শিক্ষাৰ্থী পাব এই সময়ত অধিক সফলতা। বন্ধুসকল ছয় নম্বৰৰ ৰাশিটি হৈছে মিথুন ৰাশি। বন্ধুসকল এই সময়ছোৱাত আপুনি ভাগ্যৰ পূৰ্ণ সহায় পাব শিক্ষাৰ্থীৰ বাবে এই মাহ থাকিব অতিকৈ উত্তম হিচাপে। ঘৰ পৰিবাৰত সকলোৰেই সহযোগ মিলিব স্বাস্থ্যৰ ক্ষেত্ৰত উন্নতি ঘটিব আয় বৃদ্ধি পাব বেংকৰ ফালৰ পৰা লাভ মিলিব আৰ্থিকভাৱে আগতকৈ আপুনি অধিক সবল থাকিব সমাজত মান সন্মান আৰু প্ৰতিষ্ঠা বাঢ়িব মুঠতে আহিবলগা সময় আপোনাৰ বাবে অতিকৈ শুভ আৰু উত্তম হিচাপে থাকিব। বন্ধুসকল একেবাৰেই শেষৰ ৰাশিটি হৈছে কুম্ভ ৰাশি। এই সময়ছোৱাত আপোনাৰ ওপৰত মা লক্ষ্মীৰ সকলোতকৈ অধিক কৃপা থাকিব আৰু সেইবাবে এই সময়ত আপুনি ভাগ্যৰ পূৰ্ণ সহায় পাব লগতে অৰ্থ দিশত আপুনি এই সময়ত অধিক সবল থাকিব হঠাৎ কৰি কোনো ফালৰ পৰা হয়তো ডাঙৰ লাভ ঘটিব পাৰে। মাটি বাৰীৰ সংক্ৰান্তত থকা চিন্তা
দূৰ হ'ব, প্ৰেমত থাকিব মধুৰতা, ব্যৱসায় বিস্তাৰ পাব। লগতে এই সময়ছোৱাত হয়তো আপোনাৰ কোনো ইচ্ছা পূৰ্ণ হৈ উঠিব পাৰে মা লক্ষ্মীৰ কৃপাত। সেয়েহে বন্ধুবান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল লাগিলে তেন্তে তলৰ কমেণ্টত শুদ্ধ মনে লিখক জয় মা মহালক্ষ্মী, জয় মা।